নমস্কাৰ এটি বহুত বেছি গুৰুত্বপূৰ্ণ খবৰ আজি ভিডিওটো জৰিয়তে দিব ওলাইছো অহা 9 এপ্ৰিল তাৰিখে যি নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই নিৰ্বাচনত যিমান বিলাক পুলিং অফিচাৰে অংশগ্ৰহণ কৰিব প্ৰিজাইডিং অফিচাৰ ফাৰ্ষ্ট পুলিং অফিচাৰ সেকেন্ড পুলিং অফিচাৰ আৰু থাৰ্ড পুলিং অফিচাৰ সেক্টৰ অফিচাৰ সকলো বিলাকে অহা 4 এপ্ৰিল তাৰিখে এটি বিশেষ এসেসমেন্ট টেষ্টত অংশগ্ৰহণ কৰিব লাগিব ইতিমধ্যে যিমান বিলাক ট্ৰেইনিং অনুষ্ঠিত হৈ গৈছে 3 দিন ট্ৰেইনিং অনুষ্ঠিত প্ৰায়বিলাক জিলাতে হৈছে এই প্ৰত্যেক দিনৰ ট্ৰেইনিংৰ অন্তত বিষয়াসকলে এই এটাকৈ এসেসমেন্ট দিবলগীয়া হৈছে আৰু এজে হল এতিয়া গ্ৰুপিংৰ প্ৰসেসটো প্ৰায় কমপ্লিট হৈছে গতিকে এই সময়ত প্ৰতিজন বিষয়াই এটাকৈ এই কি কৰিব লাগিব এসেসমেন্ট টেষ্টত অংশগ্ৰহণ কৰিব লাগিব অহা এপ্ৰিল মাহৰ 4 তাৰিখে দিনৰ 11 বজাত এই এসেসমেন্ট টেষ্টটো অনুষ্ঠিত হ'ব আৰু ইয়াত সকলোৱে অংশগ্ৰহণ কৰিব লাগিব সেক্টৰ অফিচাৰ ফাৰ্ষ্ট পুলিং অফিচাৰ সেকেন্ড পুলিং অফিচাৰ থাৰ্ড পুলিং অফিচাৰ প্ৰিজাইডিং অফিচাৰ গতিকে ভিডিওটো আপোনালোকে যিমান পাৰে হিমান ফৰৱাৰ্ড কৰক কাৰণ আপোনালোকৰ লগৰ যেহেতু সকলোৱে ইয়াত এই মানে যেহেতু এই নিৰ্বাচনত বিভিন্ন দায়িত্বত পৰিছে গতিকে সকলোৱে দিব লাগিব আৰু যেহেতু ইলেকশন আৰ্জেন্ট হয় আপুনি যদি কিবাকে এসেসমেন্টটো মিস কৰে আপোনাৰ এই অকমানটো অসুবিধা হ'ব পাৰে গতিকে যিমান পাৰে ভিডিওটো আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলো এইখন হৈছে এই বিশেষ চিঠিখন 2 এপ্ৰিল 2026 তাৰিখে এই চিঠিখন প্ৰকাশ পাইছে এই চিঠিখন ডিস্ট্ৰিক্ট ইলেকশন অফিচাৰ অল সকলোলৈকে আহিছে ইয়াতে কি কৈছে কন্ডাক্ট অফ এন অনলাইন পোষ্ট এসেসমেন্ট অন 4th এপ্ৰিল ৰিগাৰ্ড ইয়াতে চাওক এই কথাটো কোৱা হৈছে কোনে কোনে ইয়াত অংশগ্ৰহণ কৰিব লাগিব সেক্টৰ অফিচাৰ প্ৰিজাইডিং অফিচাৰ পুলিং অফিচাৰ সকলোৱে অংশগ্ৰহণ কৰিব লাগিব আৰু টাইমটো দিয়া হৈছে 4th এপ্ৰিল 2026 টাইম 11 am to 12 noon অৰ্থাৎ সকলোৱে 11 বজাৰ পৰা 12 বজাৰ ভিতৰত ইয়াত অংশগ্ৰহণ কৰিব লাগিব ধন্যবাদ সদা সাৰ্ভেটো সকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও প্ৰস্তুত কৰিব কাৰণে চেষ্টা কৰো আপুনি যদি পোন প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব